নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা উল্লেখযোগ্য আৰু গুৰুত্বপূৰ্ণ স্কলাৰশ্বিপ সম্পৰ্কত আলোচনা কৰিম, যিটো স্কলাৰশ্বিপৰ নাম হ'ল টাটা কেপিটেল পংখ স্কলাৰশ্বিপ। টাটা গ্ৰুপৰ পৰা এইটো স্কলাৰশ্বিপ দিয়া হয় আৰু সেইসকল ছাত্ৰ ছাত্ৰীক দিয়া হয় যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে। হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব যদি তেওঁলোকৰ পাৰ্চেণ্টেজ 60% ওপৰত হয়, আৰু মেট্ৰিক পাছ কৰা ছাত্ৰ ছাত্ৰীসকলেও আবেদন কৰিব পাৰিব যদি তেওঁলোকৰ পাৰ্চেণ্টেজ 60 ওপৰত হয়। অৰ্থাৎ ফাৰ্ষ্ট ডিভিজন পোৱা সকলো ছাত্ৰ ছাত্ৰীয়ে এই টাটা কেপিটেল পংখ স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। এই স্কলাৰশ্বিপৰ বাবে আবেদনৰ লাষ্ট ডেট হ'ল 30 ছেপ্টেম্বৰ। আজি এমাহ ধৰি এই স্কলাৰশ্বিপৰ বাবে ইতিমধ্যে অনলাইন হৈ আছে। যদি তোমালোকে এতিয়াও এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰা নাই তেতিয়াহ'লে অতি সোনকালে আবেদন কৰিব পাৰা। আৰু এই স্কলাৰশ্বিপৰ পৰিমাণ হ'ল 10,000 টকা। যিসকলে HS ফাৰ্ষ্ট ইয়েৰ বা ছেকেণ্ড ইয়েৰ পঢ়ি থাকে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে। আণ্ডাৰ গ্ৰেজুৱেট কৰি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে হ'ল 12,000 টকা। আৰু আণ্ডাৰ গ্ৰেজুৱেট বুলি ক'লে সেইসকল ছাত্ৰ ছাত্ৰীও কৰিব পাৰিব যিসকলে ডিপ্ল'মা কোৰ্চ কৰি আছে বা পলিটেকনিক কৰি আছে, সেইসকলেও এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। এই স্কলাৰশ্বিপত বিশেষকৈ এটা গুৰুত্বপূৰ্ণ যোগ্যতা আছে, সেইটো হ'ল কি ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকৰ যিটো ইনকাম হয় সেই বাৰ্ষিক ইনকামটো 2.5 লাখ অৰ্থাৎ 2,50,000 টকাৰ সমান বা তাৰ তলত হ'ব লাগিব। যদি তোমালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে তোমালোকে বাডি ফৰ ষ্টাডি যিটো ৱেবছাইট আছে, গুগলত যদি তোমালোকে বাডি ফৰ ষ্টাডি বুলি ৱেবছাইটটো ছাৰ্চ কৰা তেতিয়া সেই ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। 30 ছেপ্টেম্বৰ লাষ্ট ডেট হয়, গতিকে তোমালোকে এই স্কলাৰশ্বিপৰ বাবে অতি সোনকালে অনলাইন কৰিব লাগিব। ডকুমেণ্টছ কি লাগিব চোৱা, কপি অফ মাৰ্কশ্বিট, প্ৰিভিয়াছ এক্সামিনেশ্যন, নেক্সট টিউশ্যন ফিজ পে'মেণ্ট ৰিচিভ অফ এনি একাডেমিক চাৰ্টিফিকেট অৰ স্কুল কলেজ, নেক্সট আহিলে কপি অফ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, পান কাৰ্ড আৰু কপি অফ এনুৱেল ইনকাম চাৰ্টিফিকেট, কপি অফ ফাৰ্ষ্ট পেজ অফ পাছবুক অফ ওন বেংক, 1 কালাৰ্ড পাছপোৰ্ট চাইজ ফটোগ্ৰাফ। চিলেকশ্যন প্ৰচিডিঅ'ৰটোত বিশেষকৈ এপ্লিকেশ্যনৰ ওপৰত বেছ কৰি ডকুমেণ্ট ভেৰিফিকেশ্যন কৰা হয় আৰু এটা টেলিফোনিক ইণ্টাৰভিউ হয়। তাৰপাছতে তোমালোকৰ নামবিলাক শ্বৰ্ট লিষ্টেড কৰা হ'ব। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাবা। ধন্যবাদ।